কিউল মনত পৰা নাই এজন ব্যতিক্ৰমী আৰক্ষী দেখুৱাম আমি মহারে বৰুৱা ক্রাইম ব্রাঞ্চ স্পেশাল অফিসার কেনেকে টপ কিলে যিজন ৰিয়েল লাইফত নহয় ৰিল লাইফত বৰ্তমান খুবেই জনপ্ৰিয় সেইজনেই হৈছে ডিএসপি মহাদেৱ বৰবৰুৱা এটো বহুত হাই প্ৰফাইল কেছ গতিকে সাৱধান আপোনাক নখোজাকে আজিকালি মই পানী এটিমিও নাখাওঁ কিবা প্ৰমাণ ল সুবিধাক হয় ডক্টৰ সঞ্জীৱ নারায়ণ আৰু ডক্টৰ অক্ষতা নারায়ণৰ প্ৰযোজনাৰে প্ৰয়াত নিপন গোস্বামীৰ পৰিচালনাৰে ছবি ডক্টৰ বেজবৰুৱা টুত এজন আৰক্ষী বিষয়াৰ চৰিত্ৰ ৰূপায়ণ কৰিছে জুবিন গাৰ্গে ক্ৰাইম ব্ৰাঞ্চ স্পেশাল অফিচাৰ আৰু খুবেই চৰ্চিত হৈছে জুবিন গাৰ্গ ছবিখনত ব্যতিক্ৰমী অভিনয়েৰে ছবি প্ৰেমিক মন্ত্ৰমুগ্ধ কৰিছে জুবিনে মুছলপুৰৰ এখন সংগীতানুষ্ঠানত ডক্টৰ বেজবৰুৱা টুইট কৰা আৰক্ষীৰ চৰিত্ৰটিৰ সন্দৰ্ভত জুবিন গাৰ্গে ধেমালিতে ক'লে মহাদেৱ বৰবৰুৱাৰ দৰে আৰক্ষী বিষয়া সমগ্ৰ অসমতেই নাই লগতে সংগীতানুষ্ঠানখনত উপস্থিত থকা আৰক্ষীসকলক উদ্দেশ্যি প্ৰশ্ন কৰিলে আৰক্ষীসকলে ডক্টৰ বেজবৰুৱাটো চালে নে নাই ডক্টৰ বেজবৰুৱা টুৰ মুক্তিৰ পাছতেই অসমৰ উজনিৰ পৰা নামনিলৈ জনপ্ৰিয় হৈ পৰিছে জুবিন গাৰ্গৰ এটা সংলাপ শিশুৰ পৰা বৃদ্ধলৈ সকলোৰে মুখে মুখে এই সংলাপ মহাদেৱ বৰুৱা ক্ৰাইম ব্ৰাঞ্চ স্পেশাল অফিচাৰ ইতিমধ্যে 7 কোটিৰ ক্লাবত ডক্টৰ বেজবৰুৱাটো তৃতীয় সপ্তাহতো ছবিগৃহত দৰ্শকৰ ভিৰ ছবিখনৰ মুক্তিৰ তৃতীয় সপ্তাহৰ পাছতো অসমৰ ছবিপ্ৰেমীৰ মাজত চলিছে ডক্টৰ বেজবৰুৱাটোৰ জ্বৰ পল্লৱী বৰাৰ ৰিপৰ্ট প্ৰাগ নিউজ গুৱাহাটী কিয় মনত পৰা নাই এজন ব্যতিক্ৰমী আৰক্ষী দেখুৱাম আমি মহাদেৱ বৰুৱা ক্ৰাইম ব্ৰাঞ্চ স্পেশাল অফিচাৰ কেনেকে টপ কিলে যিজন ৰিয়েল লাইফত নহয় ৰিল লাইফত বৰ্তমান খুবেই জনপ্ৰিয় সেইজনেই হৈছে ডিএসপি মহাদেৱ বৰবৰুৱা এইটো বহুত হাই প্ৰফাইল কেছ গতিকে সাৱধান আপোনাক নখোজাকে আজিকালি মই পানী এটিমিও নাখাওঁ কিবা প্ৰমাণ ল সুবিধাক হয় ডক্টৰ সঞ্জীৱ নারায়ণ আৰু ডক্টৰ অক্ষতা নারায়ণৰ প্ৰযোজনাৰে প্ৰয়াত নিপন গোস্বামীৰ পৰিচালনাৰে ছবি ডক্টৰ বেজবৰুৱা টুত এজন আৰক্ষী বিষয়াৰ চৰিত্ৰ ৰূপায়ণ কৰিছে জুবিন গাৰ্গে ক্ৰাইম ব্ৰাঞ্চ স্পেশাল অফিচাৰ আৰু খুবেই চৰ্চিত হৈছে জুবিন গাৰ্গ ছবিখনত ব্যতিক্ৰমী অভিনয়েৰে ছবি প্ৰেমিক মন্ত্ৰমুগ্ধ কৰিছে জুবিনে মুছলপুৰৰ এখন সংগীতানুষ্ঠানত ডক্টৰ বেজবৰুৱা টুইট কৰা আৰক্ষীৰ চৰিত্ৰটিৰ সন্দৰ্ভত জুবিন গাৰ্গে ধেমালিতে ক'লে মহাদেৱ বৰবৰুৱাৰ দৰে আৰক্ষী বিষয়া সমগ্ৰ অসমতেই নাই লগতে সংগীতানুষ্ঠানখনত উপস্থিত থকা আৰক্ষীসকলক উদ্দেশ্যি প্ৰশ্ন কৰিলে আৰক্ষীসকলে ডক্টৰ বেজবৰুৱাটো চালে নে নাই ডক্টৰ বেজবৰুৱা টুৰ মুক্তিৰ পাছতেই অসমৰ উজনিৰ পৰা নামনিলৈ জনপ্ৰিয় হৈ পৰিছে জুবিন গাৰ্গৰ এটা সংলাপ শিশুৰ পৰা বৃদ্ধলৈ সকলোৰে মুখে মুখে এই সংলাপ মহাদেৱ বৰুৱা ক্ৰাইম ব্ৰাঞ্চ স্পেশাল অফিচাৰ ইতিমধ্যে 7 কোটিৰ ক্লাবত ডক্টৰ বেজবৰুৱাটো তৃতীয় সপ্তাহতো ছবিগৃহত দৰ্শকৰ ভিৰ ছবিখনৰ মুক্তিৰ তৃতীয় সপ্তাহৰ পাছতো অসমৰ ছবিপ্ৰেমীৰ মাজত চলিছে ডক্টৰ বেজবৰুৱাটোৰ জ্বৰ পল্লৱী বৰাৰ ৰিপৰ্ট প্ৰাগ নিউজ গুৱাহাটী